নমস্কাৰ বন্ধু বান্ধৱীসকল, বাস্তৱ এডুকেশ্যনৰ নতুন এটা ভিডিঅ'লৈ মই পুনৰবাৰ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, প্ৰথমে কৈ থওঁ যে মোৰ এই চেনেলটো হৈছে টেট সম্পৰ্কীয় এটা ইউটিউব চেনেল, য'ত এল পি আৰু ইউ পিৰ বিভিন্ন ধৰণৰ তথ্যবস্তু ৰেগুলাৰকৈ প্ৰদান কৰা হয়। আৰু এই চেনেলটো চিলেবাছ অনুসৰি পঢ়োৱাৰ লগতে প্ৰিভিয়াছ কুৱেশ্যনৰ আনচাৰ আৰু কুৱেশ্যনবিলাক প্ৰদান কৰা হয়। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিবা, যাতে মই প্ৰত্যেক দিনাখনে দিয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন তুমি পাই থাকা আৰু প্ৰত্যেক দিনাই নিজৰ অধ্যয়নৰ লগতে ভিডিঅ'সমূহৰ জৰিয়তে অধ্যয়নত অলপ সুবিধা হয়। গতিকে বলা অকণো সময় পলম নকৰাকৈ ভিডিঅ'টো চাবলৈ সোমাই যাওঁ। আহোম যুগৰ শ্ৰেষ্ঠ কবিজনৰ নাম কি হয়, মানে আহোম যেতিয়া শাসন চলি আছিলে সেই সময়ত শ্ৰেষ্ঠ কবিজনৰ নাম কি বুলি কৈছে? ইয়াৰ শুদ্ধ আনচাৰটো হ'ব কবিৰাজ চক্ৰৱৰ্তী। কবিৰাজ চক্ৰৱৰ্তী হয় আহোম যুগৰ শ্ৰেষ্ঠ কবি। এইটো প্ৰশ্ন তোমালোকে মনত ৰাখিবা। তাৰপাছত প্ৰশ্নটো আহিছোঁ, অসমীয়া ভাষাত প্ৰকাশিত প্ৰথম আলোচনীখনৰ নাম কি হয়? অসমীয়া ভাষাত প্ৰকাশিত প্ৰথম আলোচনীখনৰ নাম হৈছে অৰুণোদয়। ইয়াৰ শুদ্ধ আনচাৰ। তাৰপাছতে আহিছোঁ, নট সূৰ্য উপাধিৰে কোনজন ব্যক্তিক বিভূষিত কৰা হৈছিল? ইয়াৰ শুদ্ধ আনচাৰটো হ'ব ফণি শৰ্মা। ফণি শৰ্মাক নট সূৰ্য উপাধিৰে বিভূষণ কৰা হৈছিলে বা তেওঁক নট সূৰ্য নামেৰে খ্যাত হয়। তাৰ পাছৰ প্ৰশ্নটোলৈ আহিছোঁ, অনাতাঁৰ যুগে সম্প্ৰচাৰ হোৱা প্ৰথম অসমীয়া নাটকখনৰ নাম কি আছিলে? উত্তৰ হ'ব বিনবৰাগী। বিনবৰাগী আছিলে ইয়াৰ শুদ্ধ আনচাৰ। তাৰপাছতে আহিছোঁ, জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথমজন অসমীয়া ব্যক্তিৰ নাম কি আছিলে? ইয়াৰ শুদ্ধ আনচাৰটো হ'ব ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আছিলে জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথমজন অসমীয়া ব্যক্তি। তাৰ পাছৰ প্ৰশ্নটোলৈ আহিছোঁ এতিয়া, প্ৰথম অসমীয়া অভিধান কোনে ৰচনা কৰিছিল আৰু কিমান চনত ৰচনা কৰিছিল? ইয়াৰ শুদ্ধ আনচাৰটো হ'ব মাইকেল ব্ৰনছন চাহাবে ৰচনা কৰিছিল 1867 চনত। তাৰ পাছৰ প্ৰশ্নটো আহিছোঁ, অগ্নিগড় ক'ত অৱস্থিত? অগ্নিগড় তেজপুৰত অৱস্থিত হয়। অৰুণোদয় যুগৰ এজন লিখকৰ নাম কি? অৰুণোদয় যুগৰ এজন লিখকৰ নাম হৈছে আনন্দৰাম ঢেকিয়াল ফুকন। আনন্দৰাম ঢেকিয়াল ফুকন হৈছে অৰুণোদয় যুগৰ এজন অন্যতম লিখক। তাৰ পাছৰ প্ৰশ্নটোলৈ আহিছোঁ, ৰামধেনুৰ প্ৰথম সম্পাদক কোন আছিল? এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। ৰামধেনুৰ প্ৰথম সম্পাদক আছিলে ইন্দ্ৰকমল বৰুৱা। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব ইন্দ্ৰকমল বৰুৱা। গতিকে এনেকুৱা ধৰণৰ প্ৰশ্ন পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিবা। মোৰ এই চেনেলটো হৈছে টেট সম্পৰ্কীয় এটা ইউটিউব চেনেল, য'ত এল পি আৰু ইউ পিৰ বিভিন্ন ধৰণৰ তথ্যবস্তু ৰেগুলাৰকৈ প্ৰদান কৰা হয়। আৰু এই চেনেলটো চিলেবাছ অনুসৰি পঢ়োৱাৰ লগতে প্ৰিভিয়াছ কুৱেশ্যনৰ আনচাৰ আৰু কুৱেশ্যনবিলাক প্ৰদান কৰা হয়। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিবা, যাতে মই প্ৰত্যেক দিনাখনে দিয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন তুমি পাই থাকা আৰু প্ৰত্যেক দিনাই নিজৰ অধ্যয়নৰ লগতে ভিডিঅ'সমূহৰ জৰিয়তে অধ্যয়নত অলপ সুবিধা হয়। বিদ্ৰোহী কবিৰূপে কোনজন ব্যক্তি খ্যাত? অসমত, অসমীয়াত কি হৈছে বিদ্ৰোহী কবি অৰ্থাৎ বিদ্ৰোহী কবি আখ্যা দিয়া হৈছে এজন ব্যক্তি, সেই ব্যক্তিজনৰ নাম কি বুলি কৈছে? ইয়াৰ শুদ্ধ আনচাৰটো হ'ব প্ৰসন্নলাল চৌধুৰী। তাৰপাছত আহিলে, ৰূপকোঁৱৰ উপাধি কোনজন ব্যক্তিক প্ৰদান কৰা হৈছে? এই শুদ্ধ আনচাৰটো তোমালোকে হয়তো নিশ্চয় জানা যে ৰূপকোঁৱৰ উপাধি প্ৰদান কৰা হৈছিলে আমাৰ জ্যোতিপ্ৰসাদ আগলা ডাঙৰীয়া। গতিকে সেইটো তোমালোকে নিশ্চয় জানাই। প্ৰতিমাৰ খনিকৰ ৰূপে কোনজন ব্যক্তি পৰিচিত? অসমীয়াত কি কৈছে প্ৰতিমাৰ খনিকৰ বুলি এজন ব্যক্তিক কোৱা হয়, সেই সাহিত্যিকজনক নাম কি? ইয়াৰ শুদ্ধ আনচাৰ হ'ব চন্দ্ৰকুমাৰ আগলা। চন্দ্ৰকুমাৰ আগলাক প্ৰতিমাৰ খনিকৰ হিচাপে জনায়। বীৰৱালা উপাধি কাক সন্মানিত কৰা হৈছিল, অৰ্থাৎ বীৰৱালা উপাধি কাক দিয়া হৈছিলে, মানে বীৰৱালা ইয়াত বীৰ কথা কৈছে, বীৰাংগনা কথা কৈছে। গতিকে ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন কনকলতা। কনকলতা ইয়াৰ শুদ্ধ আনচাৰ। তাৰপাছত আহিলে, গীতিকবিৰূপে কোনজন ব্যক্তি কোৱা হয়? এইটো তোমালোকে নিশ্চয় জানা আৰু এইটো প্ৰশ্ন এনেকুৱা ধৰণৰ প্ৰশ্নবিলাকে আহে। গতিকে গীতিকবিৰূপে আমাৰ কি কৈছে পাৰ্বতী প্ৰসাদ বৰুৱাক গীতিকবিৰূপে জনা যায়। গতিকে এনেকুৱা উল্লেখনীয় প্ৰশ্নবোৰ তোমালোকে ভালদৰে মনত ৰাখিবা। তাৰপাছতে আহোঁ, কলাগুৰু বুলি কাক কোৱা হয়? এইটো আনচাৰ তোমালোকে বহুতেই জানা, এইটো তোমালোকে জানাই আৰু, হয়নে নহয়? কলাগুৰু বুলি কাক কোৱা হয়? কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা, নামতেই সোমাই আছে উপাধি। গতিকে তোমালোকে এই আনচাৰটো মনত ৰাখিবা যে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা। ইয়াৰ পাছতে আমি আহোঁ, অসমীয়া ভাষা সাহিত্যৰ জনক কোন?
এই প্ৰশ্নবোৰ অলপ খেলিমেলি লগা যায়। অসমীয়া ভাষা সাহিত্যৰ জনক কোন, অসমীয়া গল্প সাহিত্যৰ জনক কোন, অসমীয়া কাব্য সাহিত্যৰ জনক কোন, কিন্তু এতিয়া অসমীয়া ভাষা সাহিত্যৰ জনক কোন বুলি ক'লে আমি কি লিখিব লাগিব? শ্ৰীমন্ত শংকৰদেৱ। কৰ্মবীৰ কাক কোৱা হয়? নামৰ আগতে কেতিয়াবা কিছুমান উপাধি লগ হৈ যায়, সেইবিলাকৰ দ্বাৰাই আমি গম পাওঁ যে সেই ব্যক্তিজনক সেই উপাধি প্ৰদান কৰা হৈছে, যেনে ডক্তৰ উপাধি প্ৰদান কৰা হয়। এতিয়া নবীন চন্দ্ৰ বৰদলৈ আগতে আমি যেতিয়া পঢ়োঁ তেতিয়া কি বুলি পঢ়োঁ? কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ, তেতিয়া গম পোৱা যায় কৰ্মবীৰ। সাহিত্যৰথী আৰু ৰসৰাজ উপাধিৰে কোনজন ব্যক্তিক জনা যায়? তোমালোকে নিশ্চয় জানা, আগতেই মই কৈ আহিছোঁ যে সাহিত্যৰথী বুলি গম পালে আমাৰ আৰু ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাক জনা যায়। লোকপ্ৰিয় উপাধিৰে কোনজন ব্যক্তিক বিভূষিত কৰা হৈছিল? লোকপ্ৰিয় বুলি কোনজন ব্যক্তিক কোৱা হৈছিলে এই আনচাৰটো তোমালোকে নিশ্চয় জানা, গোপীনাথ বৰদলৈ হ'ল ইয়াৰ শুদ্ধ আনচাৰ। লোকপ্ৰিয় তেখেতক জানা। মোৰ এই চেনেলটো হৈছে টেট সম্পৰ্কীয় এটা ইউটিউব চেনেল, য'ত এল পি আৰু ইউ পিৰ বিভিন্ন ধৰণৰ তথ্যবস্তু ৰেগুলাৰকৈ প্ৰদান কৰা হয়। আৰু এই চেনেলটো চিলেবাছ অনুসৰি পঢ়োৱাৰ লগতে প্ৰিভিয়াছ কুৱেশ্যনৰ আনচাৰ আৰু কুৱেশ্যনবিলাক প্ৰদান কৰা হয়। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিবা। দানৱ বংশৰ শ্ৰেষ্ঠ ৰজা দুজনৰ নাম কি আছিলে? তোমালোকে নিশ্চয় জানা যে অসমত দানৱ বংশৰ প্ৰাধান্যতা আছিলে, গতিকে অসমত দানৱ বংশৰ শ্ৰেষ্ঠ ৰজা দুজনৰ নাম কি আছিলে বুলি প্ৰশ্নটো যেতিয়া আহিব তাৰ শুদ্ধ আনচাৰ হ'ব নৰকাসুৰ আৰু ভগৱত। দানৱ বংশৰ শ্ৰেষ্ঠ ৰজা দুজনৰ নাম আছিলে নৰকাসুৰ আৰু ভগৱত, ভগদত্ত। তাৰপাছত আহিলে জোনাকীৰ প্ৰথম সম্পাদক কোন আছিলে? জোনাকী কাকতখন 1899 চনত সম্পাদন হৈছিলে, তোমালোকে নিশ্চয় জানা। আৰু এই অভা উহাৰ প্ৰধান এটা বিষয়বস্তুৱে আছিলে জোনাকী কাকতৰ সম্পাদন। আৰু প্ৰথমবাৰৰ বাবে জোনাকী কাকতৰ সম্পাদক আছিলে চন্দ্ৰকুমাৰ আগৰৱালাদেৱ। জোনাকী কাকতৰ টিমুটি সম্পৰ্কে তোমালোকে নিশ্চয় জানা, জোনাকীৰ প্ৰথম সম্পাদক আছিলে চন্দ্ৰকুমাৰ আগৰৱালা। ইয়াৰ পাছতে আহিছে কোন অসমীয়া কবিয়ে প্ৰথম পদ্মশ্ৰী উপাধি লাভ কৰিছিলে? গুৰুত্বপূৰ্ণ প্ৰশ্ন যে কোনগৰাকী অসমীয়া কবিয়ে প্ৰথম পদ্মশ্ৰী উপাধি লাভ কৰিবলৈ সক্ষম হৈছিলে? ইয়াৰ শুদ্ধ আনচাৰটো হ'ব নলিনীবালা দেৱী আছিল অসমীয়া কবি যি পদ্মশ্ৰী উপাধি প্ৰথমবাৰৰ বাবে লাভ কৰিছিলে। তাৰপাছতে আহিলে শৰাইঘাটৰ যুদ্ধ কেতিয়া আৰু কাৰ দিনত হৈছিল? শৰাইঘাটৰ যুদ্ধ তোমালোকে নিশ্চয় জানা যে মোগল আৰু আহোমৰ মাজত শৰাইঘাটৰ যুদ্ধ হৈছিলে। মোগলৰ ৰামসিংহ আৰু আহোমৰ লাচিত বৰফুকনে ইয়াৰ নেতৃত্ব দিছিলে। গতিকে শৰাইঘাটৰ যুদ্ধ 1671 চনত আৰু স্বৰ্গদেউ চক্ৰধৰ সিংহৰ দিনত হৈছিল বুলি ক'ব পাৰি। আহোমসকলৰ অসমত কেতিয়া ৰাজ্য স্থাপন কৰিছিলে, অৰ্থাৎ আহোমসকলে অসমলৈ কেতিয়া আহিছিলে আৰু অসমত ৰাজ্য স্থাপন কেতিয়া কৰিছিলে? আহোমসকলে 1228 খ্ৰীষ্টাব্দত চুকাফা সোমাইছিলে অসমত আৰু 1228 খ্ৰীষ্টাব্দতেই ৰাজ্য স্থাপন কৰিছিলে। আহোমসকলৰ প্ৰথম আৰু শেষৰ ৰজা দুজনৰ নাম কি? এতিয়া তোমালোকে নিশ্চয় জানা যে 1228 খ্ৰীষ্টাব্দত আহোমসকল অসমলৈ যেতিয়া আহিছিলে চুকাফাৰ নেতৃত্বত আহিছিলে। চুকাফা আছিলে প্ৰথম তেনেহ'লে ৰজা, আৰু একেবাৰে শেষৰজনৰ ৰজাৰ নাম হৈছে পুৰন্দৰ সিংহ। পুৰন্দৰ সিংহই আছিলে আহোম ৰজাৰ শেষজন। কেতিয়াৰ পৰা জোনাকী প্ৰকাশ পায়? তোমালোকে নিশ্চয় জানা যে জোনাকীৰ তিনিমূৰ্তি হৈছে চন্দ্ৰকুমাৰ আগৰৱালা, হেমচন্দ্ৰ গোস্বামী আৰু লক্ষ্মীনাথ বেজবৰুৱা। অভা উহাৰ নেতৃত্বতে 1888 চনত অভা উহা গঠন হৈছিলে আৰু 1872 চনত অসমীয়া সাহিত্য চৰা গৈয়ে 1888 চনত অভা উহা নামেৰে নামাকৰণ হয়। আৰু অভা উহাৰ নেতৃত্বতে জোনাকী কাকত প্ৰকাশ পাইছিলে 1889 চনৰ ফেব্ৰুৱাৰী মাহত। গতিকে আমি লিখিব পাৰিম যে 1889 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা জোনাকী আলোচনী প্ৰকাশ পাইছিলে। যথেষ্ট গুৰুত্বপূৰ্ণ প্ৰশ্ন। চেনেলটো পিটিককৈ ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেলটো প্ৰেছ কৰি দিয়া। গীতিকবিৰূপে কোনজন ব্যক্তিক কোৱা হয়? পাৰ্বতী প্ৰসাদ বৰুৱা। তোমালোকে নিশ্চয় জানা যে গীতিকবিৰূপে কোনজন ব্যক্তিক কোৱা হয় বুলি কৈছিলোঁ মই, পাৰ্বতী প্ৰসাদ বৰুৱা গীতিকবিৰূপে জনা যায়। তাৰপাছতে আহিলে অসমৰ প্ৰথম বাতৰি কাকতখনৰ নাম কি আৰু ই কিমান চনত প্ৰকাশিত হৈছিল? তোমালোকে এইটো গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় যে প্ৰথম অসমীয়া বাতৰি কাকতখনৰ নাম, অসমৰ প্ৰথম বাতৰি কাকতখনৰ নাম হৈছিলে অৰুণোদয় আৰু ই 1846 চনত প্ৰকাশিত হয়। জ্ঞানমালিনীৰ কবি হিচাপে কাক জনা যায়? মফিজুদ্দিন আহমদ হাজৰিকাদেৱক জ্ঞানমালিনীৰ কবি বুলি জনা যায়। গতিকে এইটো এটা যথেষ্ট গুৰুত্বপূৰ্ণ প্ৰশ্ন। জ্ঞানমালিনীৰ কবি বুলি মফিজুদ্দিন আহমদ হাজৰিকাদেৱক জনা যায়। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা প্লিজ।
আমাৰ এই চেনেলটো হৈছে টেট সম্পৰ্কীয় এটা ইউটিউব চেনেল য'ত এল পি আৰু ইউ পিৰ বিভিন্ন ধৰণৰ তথ্যবস্তু ৰেগুলাৰকৈ প্ৰদান কৰা হয় আৰু এই চেনেলটো চিলেবাছ অনুসৰি পঢ়োৱাৰ লগতে প্ৰিভিয়াছ কুৱেশ্যনৰ আনচাৰ আৰু কুৱেশ্যনবিলাক প্ৰদান কৰা হয় গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে মই প্ৰত্যেক দিনাখনে দিয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন তুমি পাই থাকা আৰু প্ৰত্যেক দিনাই নিজৰ অধ্যয়নৰ লগতে ভিডিঅ'সমূহৰ জৰিয়তে অধ্যয়নত অলপ সুবিধা হয় গতিকে বলা অকণো সময় পলম নকৰা সাহিত্য অকাডেমি বঁটা বিজয়ী প্ৰথমজন অসমীয়া ব্যক্তিৰ নাম কি আৰু কিমান চনত এই বঁটা লাভ কৰিছিল ইয়াৰ শুদ্ধ আনচাৰটো হ'ব যতীন্দ্ৰনাথ দুৱৰা 1955 চনত বনফুল কবিতা পুথিৰ বাবেই সাহিত্য অকাডেমি বঁটা লাভ কৰিছিলে গতিকে সাহিত্য অকাডেমি বঁটা লাভ কৰা প্ৰথমজন অসমীয়া ব্যক্তি হ'ল যতীন্দ্ৰনাথ দুৱৰা আৰু 1955 চনৰ বনফুল কবিতাৰ বাবে তেওঁ এই বঁটা লাভ কৰিছিলে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ এতিয়া অগ্নিকবিৰূপে কোনজন ব্যক্তিক কোৱা হয় কিছুমান সাহিত্যিক উপাধি প্ৰদান কৰা হৈছিলে আৰু বিভিন্ন নামেৰে খ্যাত হয় গতিকে অগ্নিকবিৰূপে খ্যাত ব্যক্তিজনৰ নাম হৈছে কমলাকান্ত ভট্টাচাৰ্য হয় ইয়াৰ শুদ্ধ আনচাৰ অসমৰ প্ৰথম বাতৰি কাকতখনৰ নাম কি আৰু কিমান চনত প্ৰকাশিত হৈছিল গতিকে এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন বাৰে বাৰে এইটো আহি থাকে যে প্ৰথম অসমীয়া বাতৰি কাকতখনৰ নাম কি আৰু কেতিয়া প্ৰকাশ হৈছিলে অৰুণোদয় হয় ইয়াৰ শুদ্ধ আনচাৰ আৰু 1946 চনত প্ৰকাশিত হৈছিলে জ্ঞানমালিনীৰ কবি বুলি কাক কোৱা হয় মফিজুদ্দিন আহমদ হাজৰিকাদেৱক জ্ঞানমালিনী কবি বুলি জনা যায় গতিকে সেইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন তোমালোকে এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক মনত ৰাখিবা আৰু মই এনেকুৱাবোৰ ভিডিঅ'ই তোমালোকক দি থাকিম আগলৈকেও তাৰপাছত আহিলোঁ লুইত কোঁৱৰ বুলি কাক কোৱা হয় এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন যে লুইত কোঁৱৰ বুলি কাক কোৱা হয় ৰুদ্ৰবৰুৱাক লুইত কোঁৱৰ বুলি কোৱা হয় তোমালোকে এটা কাম কৰিবা সকলোবিলাক বস্তু স্ক্ৰীনশ্বট মাৰি মাৰি এইবিলাক থৈ দিবা স্ক্ৰীনশ্বট মাৰি মাৰি থৈ দিবা প্ৰত্যেকটো আনচাৰ মই সেনেকুৱাকৈ বনাই দিছোঁ যাতে তোমালোকৰ সুবিধা হয় তাৰপাছত আহিলোঁ হেজাৰী ঘোষা বুলি কোনখন গ্ৰন্থক কোৱা হয় নামঘোষাক হেজাৰী ঘোষা বুলি কোৱা হয় কাৰণ নামঘোষাত হাজাৰটা ঘোষা উপলব্ধ আছে গতিকে হেজাৰী ঘোষা বুলি নামঘোষাক কোৱা হয় এইটো এটা যথেষ্ট গুৰুত্বপূৰ্ণ প্ৰশ্ন তোমালোকে স্ক্ৰীনশ্বট মাৰি মাৰি প্ৰত্যেকটো ভিডিঅ' থৈ দিবা তেতিয়া তোমালোকৰ পঢ়াত সুবিধা হ'ব এতিয়া অন্য এটা প্ৰশ্নলৈ আহিছোঁ যে সাহিত্য ৰত্ন বুলি কাক কোৱা হয় ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চন্দ্ৰধৰ বৰুৱাক সাহিত্য ৰত্ন বুলি কোৱা হয় অসমীয়া চুটিগল্পৰ পিতৃস্বৰূপ কাক কোৱা হয় আৰু অসমীয়া চুটিগল্পৰ নাম কি মানে প্ৰথম অসমীয়া চুটিগল্পৰ পিতৃস্বৰূপ অসমীয়া চুটিগল্পৰ পিতৃস্বৰূপ হৈছে ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা অৰ্থাৎ তেওঁৱে প্ৰথম চুটিগল্পৰ সৃষ্টি কৰিছিলে আৰু প্ৰথম অসমীয়া চুটিগল্পটিৰ নাম হৈছে ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ দ্বাৰা ৰচিত কন্যা প্ৰথম অসমীয়া চুটিগল্প হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ কন্যা নেক্সট প্ৰশ্নলৈ আহিছোঁ শ্ৰীমন্ত শংকৰদেৱে মুঠ কেইখন অংকীয়া নাটক ৰচনা কৰি উলিয়াইছিলে আৰু কি কি তোমালোকে এইটো নিশ্চয় জানা মই কৈ দিছোঁ যে শ্ৰীমন্ত শংকৰদেৱে মুঠতে 6খন নাটক ৰচনা কৰি উলিয়াইছিলে পত্নীপ্ৰসাদ কালীয় দমন কেলিগোপাল ৰুক্মিণী হৰণ পাৰিজাত হৰণ আৰু ৰামবিজয় এইখিনিতে এটা গুৰুত্বপূৰ্ণ মন কৰিবলগীয়া কথা যে প্ৰথম নাটকখনৰ নাম হ'ল তেওঁৰ পত্নীপ্ৰসাদ আৰু শেষৰখনৰ নাটকৰ নাম হ'ল ৰামবিজয় গতিকে এই তোমালোকে 6খন নাটক মনত থকাৰ উপৰিও প্ৰথমখন আৰু অন্তিমখন নাটকৰ নাম মনত ৰাখিবা তাৰ পাছতে আহিলোঁ আমি নিজৰাৰ কবি বুলি কাক কোৱা হয় উত্তৰ দিয়া হৈছে শৈলধৰ ৰাজখোৱা তাৰপাছত গতিকে শৈলধৰ ৰাজখোৱা ইয়াৰ শুদ্ধ আনচাৰ